thank mm -hmm. you নমস্কাৰ দূৰদৰ্শন ডিব্ৰুগড়ৰ বুধিড্ৰমৰ দৰ্শকসকললৈ আদৰণি জনাইছোঁ আমি কথা পাতি আছোঁ বিশিষ্ট শিশু সাহিত্যিক বিজ্ঞান লেখক অসমত বিজ্ঞান জনপ্ৰিয়কৰণ অভিযানৰ এগৰাকী প্ৰবীণ যোদ্ধা শান্তনু তামুলীৰ সতে নমস্কাৰ তামুলী ডাঙৰীয়া আমি কথা পাতি আছিলোঁ যে আপুনি যেতিয়া নেকি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা পেট্ৰলিয়াম টেকন'লজি বিষয়ত আপুনি মনে বিচৰা এটা বিষয় আপুনি মাষ্টাৰ্ছ কৰিলে তাৰপিছত আপুনি আপোনাৰ সৃষ্টিশীল মনটোৱে কিছুমান লেখাৰ তাৰণা এটা আপোনাৰ মনত বেছিকৈ খুদোৱাবলৈ ধৰিলে বুলি আপুনি কৈছিলে কওকচোন কথাখিনি কেনেধৰণে হ'ল তাৰপিছত কাৰণ আপুনিতো যোৰহাটৰ আঞ্চলিক গৱেষণা কেন্দ্ৰত এটা যোগদান কৰিলে হয় আচলতে মোৰ জীৱনৰ অধ্যয়ন শিক্ষা কৰ্মজীৱন এছোৱা মই পাৰ কৰি আহিলোঁ কৰ্মজীৱনত যেতিয়া মই ভৰি দিলোঁ মই কৈছোঁ যে মই জিঅ'লজি এণ্ড মাইনিঙত চাকৰি কৰিছিলোঁ আৰু মোৰ চাকৰিটো এনেকুৱা আছিলে এজন ভূতত্ববিদ হিচাপে যে মই অসমৰ খনিজ সম্পদ মই অন্বেষণ কৰিব লাগে খুব এটা প্ৰত্যাহ্বানমূলক প্ৰত্যাহ্বানমূলক আৰু বহুত জানিবলগীয়া শিকিবলগীয়া কথা আছে মোৰ পৃথিৱীখনক জনাৰ কাৰণে আচলতে ভূতত্ববিদৰ এই বিষয়টো অতি গুৰুত্বপূৰ্ণ আৰু খুব আমোদজনক বিষয় এটা কিন্তু মোৰ হয়তো অন্তৰত এটাই ভাৱ আছিলে যে মই আচলতে ভূতত্ববিদৰ কাৰণে মই উপযুক্ত মানুহ নহয় ক'ৰবাত মই কিবা লেখা মেলা কৰিবলৈ যদি সুবিধা পাম মই দেখিলোঁ যে জংঘলত বিভিন্ন পৰিৱেশত আৰু এটা ডাঙৰ বাহিনীলৈ তেওঁলোকৰ বিভিন্ন সমস্যা থাকে তেওঁলোকে সেই সমস্যাৰ মাজত কাৰণ ময়েই একমাত্ৰ যি সমস্যা সমাধান কৰিব লাগিব তাত ফিল্ডত আছহুৱা ঠাইত গতিকে এই গোটেই পৰিচালনাৰ বিষয়টো আৰু গোটেই কামখিনিৰ লগত জড়িত হৈ থাকিলে মই মনে মনে বিচাৰি থকা সেই যে মই কিবা এটা লেখা মেলা লেখা মেলা কৰি পালে বেছি শান্তি পালোঁ হয়তো সেই মনোভাৱেই মোক ক'লে যে এই চাকৰি মই সলাব লাগিব আচ্ছা তাতে আৰম্ভ হৈছিলোঁ আৰু সেইকাৰণে মই আঞ্চলিক গৱেষণাগাৰত সেই সময়ত যোৰহাটত এটা চাকৰি ওলাইছিলে চাকৰিটো লেখা মেলাৰ লগত জড়িত টেকনিকেল ৰিপৰ্ট প্ৰিপেয়াৰেশ্যন ৰাইটিং টেকন'লজি ট্ৰেন্সফাৰ ইত্যাদি ইত্যাদি মই দেখিলোঁ যে গৱেষণা সম্পৰ্কীয় লেখা গৱেষণা সম্পৰ্কীয় গোটেই কথাখিনি প্ৰযুক্তিখিনি আচলতে এটা সময়ত আমাৰ হাতলৈ আহে মানে এটা বিভাগে আৰু সেই বিভাগটোৱে আচলতে এই অনুষ্ঠানটোৰ কাম কৰা প্ৰতিজন বিজ্ঞানী প্ৰতিটো বিভাগক বহল পৃথিৱীখনলৈ লৈ যাব লাগে য'ত আমি সেই গৱেষণাগাৰত উদ্ভাৱিত যিমানখিনি জ্ঞান যিমানখিনি প্ৰযুক্তি আছিলে যাতে জনসাধাৰণে ব্যৱহাৰ কৰিবলৈ পায় কিন্তু মই ভাবিলোঁ যে ইও এক মোৰ কাৰণে উপযুক্ত স্থান হ'ব পাৰে আৰু যিহেতু মই বিজ্ঞানৰ ছাত্ৰ আছিলোঁ বিজ্ঞান মানসিকতাটো মোৰ আছিলেই বিজ্ঞানৰ কথাবিলাক পঢ়ি মোৰ ভাল লাগে কৌশল আপুনি আৰু দেখিছে তেনেকুৱাই আৰু সৰুৰে পৰাই মই প্ৰিণ্টিং সম্পৰ্কে দাদাক দেখি আছোঁ প্ৰিণ্টিং টেকন'লজি সম্পৰ্কে বিস্ময়ৰ লগত জড়িত হৈছিলোঁ গতিকে সেই দিশতো মই ভাবোঁ যে মোৰ কিছু জ্ঞান আছে যাৰ কাৰণে মই নিজে এটা পৰিৱৰ্তন আনি ল'ব পাৰিম এনেকুৱা কিছুমান হয়তো কাম কথা আছিলে আৰু সেই চাকৰিটোৰ কাৰণে মই আবেদন কৰিলোঁ আৰু তাত সেই চাকৰিটোত মোৰ আগৰ অভিজ্ঞতা কি সেই অভিজ্ঞতাবিলাক যেতিয়া মই ইণ্টাৰভিউ বৰ্ডত সুধিছিলে সাক্ষাৎকাৰ সেইখিনিয়ে বহুত কাম কৰিছিলে মোৰ লিখা মেলা বিজ্ঞান জনপ্রিয়করণ করণী ডিপার্টমেন্টর এটা বিভাগ আছে জন বিজ্ঞানক জনপ্ৰিয় কৰিব লাগে নিশ্চয় তেখেতসকলে ভাবি যে সকলে সাক্ষাৎকাৰ লৈছে যে মই হয়তো তেখেতসকলৰ কাৰণে উপযুক্ত মানুহ আৰু মোক ইন্টারভিউতে মোক কলে মানে যে মই চাকৰিটো পাই পিছত কলে যে মই আহিম নে নাহিম ইত্যাদি ইত্যাদি দ্বিতীয় দিনা মোৰ অন্য চাকৰি আছিল ইন্টারভিউ এটা সেটা এক একস্টেপ ওপর চাকরি আছিল আচ্ছা আৰু সেই চাকরি জিঅলজিৰ লগত সম্পৰ্ক আছিল আচ্ছা মানে চিভিল ইঞ্জিনিয়াৰিং আচ্ছা এই ফাউণ্ডেশ্যন এটা লগা হলে তাৰ সয়েল টেস্টিং কৰি পেলাই গোটেই কথাবিলাক কব লাগে তেলক ৰিপৰ্টৰ ওপৰত ধৰক নিৰ্ভৰ কৰি পেলাই ৰাস্তা পদুলি হয় অট্টালিকা হয় ডিপাৰ্টমেণ্ট চিভিল ইঞ্জিনিয়ারিং তাত আছে এপ্লাইন্স চিভিল ইঞ্জিনিয়াৰিং

আৰু এটা দিন আহিল যিটো দিনা মই খবৰ পালোঁ আৰু মই যোৰহাটলৈ আহিলোঁ সেইটো ঊনৈছশ পয়সত্তৰ চনৰ কথা চনত মই অৱসৰ গ্ৰহণ অৱসৰ ল'লোঁ তেতিয়ালৈকে মই তাৰ আগতে মই চাকৰি সলনি কৰিছোঁ কিন্তু এই ইয়ালৈ অহাৰ পাছত মোৰ কিন্তু জীৱনত এবাৰো ভাৱ নহ'ল যে মই চাকৰি কাৰণে আৰু মই যিমান জানো মই যিমান পাৰোঁ যিমান ধৰণে পাৰোঁ যে মই এই গৱেষণাগাৰৰ কাৰণে মই মোৰ জ্ঞানখিনি মই সম্পূৰ্ণ ব্যৱহাৰ কৰি ইয়াত যিমানখিনি প্ৰযুক্তি কৌশল আছিল বিজ্ঞানীসকলক সহায় কৰা মানুহৰ বাহিৰৰ সম্পৰ্ক স্থাপন কৰা ইয়াত থকা প্ৰচাৰ কৰা বিজ্ঞানৰ কথাখিনি ৰাইজৰ মাজলৈ লৈ যোৱা ইত্যাদি কামবিলাকত মই সম্পূৰ্ণ নিজকে নিয়োজিত কৰিছিলোঁ মোৰ কামটো ভাল লাগিছিলে তাৰপিছত গৱেষণা আপুনি কেতিয়া ডক্তৰেত আপুনি কেতিয়া ঘটনাটো অতি আচৰিত সকলোৰে দেখোন পি এইচ ডি তাত পি এইচ ডি পি এইচ ডি সকলোৰে সকলো চাইণ্টিষ্টেৰে পিএইচ ডি ডিগ্ৰী সকলো পি এইচ ডি স্বাভাৱিকতে হব সেইটো স্বাভাৱিকতে যে এইটো নেকিলে বাকী থাকে গতিকে ময়ো কৰিলো মই কব পাৰোঁ দেখা যায় কি হয় কিন্তু কথাটো হল কি মই জিঅ'লজিত মাষ্টাৰ ডিগ্ৰী পাছ কৰিলোঁ পেট্ৰলিয়াম পেট্ৰলিয়াম টেকন'লজিত মই হায়াৰ এডুকেশ্যন লৈ মই জিঅ'লজিৰ ছাত্ৰ মই কাম কৰোঁ টেকন'লজি ট্ৰেন্সফাৰ প্ৰযুক্তি হস্তান্তৰ লেবৰেটৰীত প্ৰযুক্তি হয় মই মান দিব লাগে মই তেওঁলোকৰ যিসকল উদ্যোগী আছে তেওঁলোকক সহায় কৰিব লাগে তেওঁলোকক ছাপৰ্ট দিব লাগে বিপদৰ সময়ত হেৰি কৰিব লাগে আৰু এই যে টেকন'লজি ট্ৰেন্সফাৰ ই নিজে এটা প্ৰযুক্তি আপুনি টেকন'লজি সম্পৰ্কে ভাল জ্ঞান লাগিব আপোনাৰ যিটো কাম লেবৰেটৰীত কৰি আছে আপুনি এইটো মাৰ্কেটিং কৰিব টেকন'লজি ট্ৰেঞ্চফাৰ মাৰ্কেটিং কৰোঁতে যাক আপুনি মাৰ্কেটিং কৰিব যিজন কাষ্টমাৰ তেওঁক আপুনি সন্তুষ্ট কৰিব লাগিব তেওঁক সন্তুষ্ট কৰিবলৈ আপুনি তেওঁক নিস্বাৰ্থভাৱে সহায় কৰিব লাগিব যে আমাৰ মানৱ গৱেষণাগাৰত হয় উদ্ভাৱিত এটা পদ্ধতি তেওঁ কমাৰ্চিয়েলাইজ তেওঁ বাণিজ্যিকৰণ কৰিবলৈ বিচাৰিছে গতিকে তেওঁ আমাৰ পাৰ্টনাৰ সমানে গতিকে তেওঁক সেই ছাপৰ্টটো দিয়া মূল মানুহ এই ডিপাৰ্টমেণ্টটো আৰু মই তাত চাকৰি কৰোঁ গতিকে মোৰ কৰ্তব্য হ'ল যে মই উদ্যোগীকৰণত সহায় কৰিব লাগে গতিকে মোৰ কামবিলাক হ'ল যে টেকন'লজিৰ সম্পৰ্কে টেকন'লজি কেনেকৈ মেনেজ কৰিব লাগে মেনেজমেণ্ট টেকন'লজি মেনেজমেণ্টৰ কামখিনি এটা টেকন'লজি কেনেকৈ পেটেণ্ট ৰাইট কৰিব লাগে ইণ্টেল প্ৰপাৰ্টি ৰাইটৰ কাৰণে আমি চাইণ্টিষ্টে কেনেকৈ আমি এডভাইজ কৰিব লাগে যে চাওক আপুনিতো কাম কৰি আছে এইখিনি কাম কৰিছে আপুনি এইখিনি কাম কিন্তু আপুনি ইণ্টেলকচুৱেল পেটেণ্ট কৰিব লাগে নহ'লে আপোনাৰ কামখিনি বাহিৰত গুচি গ'লে মানে জানিলে আৰু আমি বিজ্ঞানীসকলক এইবিলাক কথা বতৰাত সাধাৰণতে সাৱধান কৰি থাকিব লগা হয় যে কোনখিনি ক'ব কোনখিনি নকব কোনখিনিত এই চাকৰিত কাম কৰা মানুহজনে নিজে তৈয়াৰ কৰিব লাগিব কিন্তু সেই বস্তুটো নহ'লে মই যদি চাকৰি হিচাপে কৰিলোহেঁতেন চাইণ্টিষ্ট কৰিছে তেওঁলোকে যিয়ে নকৰক পেটেন কৰক নকৰক মই এতিয়া দৰমহা পাম কিন্তু নহয় মই ভাবিলোঁ যে নহয় সেইটো সুবিধা আছে গতিকে কিছুমান নতুন চিন্তা নতুন ভাৱনা পৰিচালনাৰ দিশত গতিকে টেকন'লজি ডেভেলপমেণ্টৰ লগত আৰ এন ডি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ যিটো মেনেজমেণ্ট আৰু সেই মেনেজমেণ্টৰ এখন হাই পাৱাৰ কমিটি থাকে লেবৰেটৰী তাত ৰিচাৰ্ছ কাউন্সিল বুলি কয় সেই ৰিচাৰ্ছ কাউন্সিলত মই দুবছৰ দুটা টাৰ্ম তাৰ ছেক্ৰেটাৰী আছিলে এইবিলাক কাৰণতে হয়তো ভাবিলোঁ যে এই উপযুক্ত হব গে দুবছর দুটা টার্ময় ছবছর মানে রিসার্চ কাউন্সিলর সচিব আচ্ছা এই এজন কথাখিনফেসর কমার্স ফেকাল্টি গুহাটি ইউনিভার্সিটি অনিল কুমার শর্মাখুকালে তখন কল পিএইচডি করবল তার আগে মানে জার্লিলিজিম ডিপার্টমেন্টত জার্লিজিম ডিপার্টমেন্ট কারণ ইতিমধ্যে মানে জার্লিজিমর একটা ডিগ্রি লো পড়াটা মূল শখ অন্য মানে এতিয়া ক'ব পাৰোঁ যে পঢ়াটো মোৰ এটা ছাবজেক্ট যদি মই জানিবলৈ বিচাৰ বিষয় সেইটো জনাৰ আটাইতকৈ উপায় হ'ল যে সেই বিষয়টোৰ এটা পাঠ্যক্ৰমত আপুনি যোগদান দি দিয়ক মানে প্ৰণালীবদ্ধ শেষলৈকে বিষয়টো প্ৰণালীবদ্ধ প্ৰণালীবদ্ধভাৱে জনাৰ উপায় হ'ল বিষয়টো পাঠ্যক্ৰমত নিজে নামভৰ্তি গতিকে তাত গৈ কথা বতৰা পাতিলোঁ ইউনিভাৰ্চিটিত তেওঁলোকে জাৰ্ণেলিজিমত পি এইচ ডি কৰিবৰ কাৰণে ক'লে মই দেখিলোঁ যে এইটো বিষয়ে মই সম্পূৰ্ণ মই নিজেই ছেটিছফাইড নহয় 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 মোক গতিকে তেতিয়া মই ছাইন্স এণ্ড টেকন'লজি মই কমাৰ্চ ডিপাৰ্টমেণ্টত গ'লোঁ এই ছাৰক লগ পালোঁ ছাৰে ক'লে হৈ যাব আৰু এজন যেতিয়া জিঅ'লজি প্ৰফেচাৰৰ ওচৰত গ'ল যে মই এনেকৈ পি এইচ ডি কৰিবলৈ বিচাৰিছোঁ চণ্ডীচৰণ ভট্ট নামৰ প্ৰফেচাৰ ক'ব আপোন বোলাত তেখেত দোকাল এই দুইজন প্ৰফেচাৰ মই ক'লোঁ যে এনেকৈ মই তেখেতৰ লগত কথা পাতিলোঁ আপোনাৰ লগত কথা পাতিবলৈ আহিলোঁ আপুনি মোৰ গাইড হ'বনে মই হওঁ দিয়া নাম লিখি দিয়া লিখি আনা কথাবোৰ তেনেকুৱা আৰু ন বুলি নকয় শৰ্মাচাৰৰ হৈ গ'ল প্ৰথম গুৱাহাটী ইউনিভাৰ্চিটিত দুটা ডিপাৰ্টমেণ্টৰ লগ লাগি পি এইচ ডি কৰাই হয় তাৰপিছত আপুনি গুৱাহাটী বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ত মই পি এইচ ডি তেওঁলোকে কৰিবলৈ দিলে আৰু মই আৰম্ভ কৰিলোঁ মই মোৰ বিষয়ে সেইকাৰণে হ'ল আৰ এন ডি মেনেজমেণ্ট হয় হয় মোৰ কাৰণে আকৌ দুৰ্ভাগ্যটো থাকেই কৰি আহোঁতে কৰি আহোঁতে অধ্যয়নটো বেছি কৰিব লাগে এই বিষয়টোত সেই সময়তে ছাইন্স এণ্ড টেকন'লজি পলিচি চেঞ্জ হ'ল আচ্ছা পলিচি চেঞ্জ হৈ যোৱাৰ লগে লগে যিটো এপ্ৰ'চ মোৰ আছে যিটো মানে ধাৰাত মই লৈ আনিছিলোঁ সেই ধাৰাটো মই আৰু আগবঢ়াব নোৱাৰোঁ আচ্ছা গতিকে মই আকৌ নতুনকৈ চিন্তা কৰিব লগা হ'ল প্ৰক্ৰিয়ে আগৰ মেনেজমেণ্ট সলনি বেলেগ আছিল এতিয়া মেনেজমেণ্ট প্ৰক্ৰিয়াত গতিকে সেইটো কৰাৰ কাৰণে মোৰ অকণমান পলম হ'ল আৰু মোৰ দুটা বছৰ বেছি লাগিলে কিন্তু ভাল লাগিলে এইকাৰণে যে মই নতুন ধাৰা এটাত আৰু এইটো ধাৰাত মই যেতিয়া মই সুধিছিলোঁ এছচিয়েচন অফ ইউনিভাৰ্চিটিজ اور انڈیاটা মানে ইন্ডিয়ান ইউনিভার্সিটি অ্যাসোসিয়েশন এখন আছে যে পিএইচডি করিব খুজিলে পিএইচডি এই টপিক টু রিপোর্ট কোনবা স্টাডি কইছেনে কি পিএইচডি জানিবর কারণে এটা অনুষ্ঠান আছে সরকারি তেলক কো খোদা গলছে একটু বিকট কোনবা আমোর গবেষণা করেন সেন্ট্রাল কল এই দিকত কোনো হইতো করা নাই গতিকে মোর রেফারেন্স বেলা বস্তুটো একেবারে নাছিল যে কাক মই পড়ি কিবাটা আইডিয়া পাম এই গতেই একটা

মানুহখিনি আছিলে আৰু বহু প্ৰতিষ্ঠিত বিজ্ঞান লেখক বা বিজ্ঞানৰ সতে বিজ্ঞান জনপ্ৰিয়কৰণ অভিযানৰ সৈতে জড়িত আপুনি আপোনাৰ সহকৰ্মী তাত নিশ্চয় পাইছিলে তেওঁলোকৰ কথা কওকচোন বা সেই তাৰ তাৰ আৰম্ভণি হয় আপুনি যিটো বিষয় অৱতাৰণা কৰিবলৈ বিচাৰিছে ধৰক সেই কথাটো মোৰ মনত পৰিলে মোৰ এখন কিতাপলৈ মনত পৰে হয় যিখন কিতাপ আমাৰ স্কুলত আছিলে আচ্ছা স্কুলৰ পুথিভঁৰালত আৰু ছাৰসকলে মোক ভাল পাইছিলে কাৰণে শনিবাৰে পুথিভঁৰালটো স্কুল ছুটীৰ পিছত আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে স্কুলে কিন্তু ল'ৰা ছোৱালী কোনো নাযায় মই হয়তো প্ৰথম যে লাইব্ৰেৰীটো ঘুটি অকল মোক লাইব্ৰেৰীটো চাবলৈ পূৰা মুক্তি চাবলৈ মোক অনুমতি দিছিলে বহুত কিতাপ আছিলে ৰবীন্দ্ৰনাথ ঠাকুৰৰ গোটেই সম্পূৰ্ণ গ্ৰন্থ ৰবীন্দ্ৰনাথ ঠাকুৰ আছিল আৰু সেই কিতাপখন সেই কিতাপখন মানে এখন কিতাপ আছিলে বিশ্বর কিতাব নাম তো অকমান অহা নাই মনলে বিশ্ব পরিচয় আচ্ছা এজন কবিয়ে এখন বিজ্ঞানের কিতাব লিখেছে পৃথিবীর পৃথিৱীৰ পৃথিবীর পৰা বিশ্ব পরিচয় এখন পৃথিৱীৰ সৃষ্টি সম্পৰ্ক লিখা এখন বিজ্ঞানৰ কিতাপ সেই কিতাপখনৰ ভলিউম যেতিয়া মই লাইব্ৰেৰীত পালোঁ সেই কিতাপখন মোক অনুপ্ৰাণিত কৰিলে ঠিক আৰু এখন কিতাপ মই পালোঁ তাত কিতাপখন আছিলে মহাকাশৰ ঠিকনা বঙালী কিতাপ বাংলাৰ মহাকাশ সম্পৰ্কে খুব মহাকাশে মহাকাশৰ ঠিকনা খুব সুন্দৰ ভাষাত কাহিনী নিচিনাকৈ আপোনাৰ কোনো জটিলতা নাৰাখাকৈ সেই কিতাপখন ৰচনা কৰিছে সেই কিতাপখন পঢ়ি মই আপ্লুত হৈছিলোঁ প্ৰভাৱিত হৈছিলোঁ আৰু এখন কিতাপ মই পালোঁ ছাৰ জেমছ জিনচাৰ মিষ্ট্ৰেয়া চিনিভাছ ৰহস্যময় বিশ্ব সেইখন পিছত অনুবাদ হৈছে অসমীয়ালৈ সেই তিনিখন কিতাপে মোৰ আচলতে প্ৰভাৱ বিস্তাৰ কৰিলে আৰু মই লাহে লাহে বিজ্ঞানৰ ফালে বিজ্ঞানৰ লেখাৰ প্ৰতি মই আগ্ৰহী হ'লোঁ আৰু আগতে কৈছোঁ মই আপোনাক যে আশ্চৰ্য নাম সেই আলোচনীখনে যে বিজ্ঞানক কল্পনাৰ লৈ লৈ যাব পাৰি নেকি কল্পনা কৰি বিজ্ঞানৰ কথাবোৰ ক'ব পাৰি নেকি বিজ্ঞানৰ কথা আপুনি শিকি যি উপলব্ধি কৰিলে তাক কল্পনাৰে মই আগুৱাই কিবা কাহিনী ক'ব পাৰোঁ নেকি এই যিটো প্ৰৱণতা এই প্ৰৱণতাত লাহে লাহে মোৰ মানে

আৰু আশ্চর্য আলোচনীখনে পালো গতিকে মই এটা বিজ্ঞানৰ প্ৰকাশ কৰাৰ সলনি কৰিলে আৰু এই কথাটোৱে গৈ শেষত মই ভূতত্ববিদ হ'লোঁ হোৱাৰ পাছতো কিন্তু মই আকৌ উভতি আহিলোঁ মই লেখাৰ জীৱনলৈ লেখা মেলা কৰি ভাল পোৱালৈ হয় আপুনি যেতিয়া নেকি ইয়াতে চাকৰি কৰি আছে সেইখিনি সময়ত আপুনি সমান্তৰালভাৱে আপুনি বিজ্ঞান লেখাৰ কামবোৰো কৰি আছে বিভিন্ন আলোচনীবোৰ ইতিমধ্যে আপুনি কৰিবলৈ লৈছে আৰু বিজ্ঞান আলোচনীও আপুনি ইতিমধ্যে পিছৰ পৰ্যায়ত আপুনি আৰম্ভ কৰিছে তাৰ আগতে আপোনালোকে বিজ্ঞান মনস্কতাটো বা এক ধৰণে জনসাধাৰণৰ মাজত জগাই তুলিবলৈ কেনেধৰণৰ কাম কৰিছিলে এতিয়া যি ধৰণে আমাৰ অন্ধবিশ্বাস দাইনী হত্যা এই বিষয়বিলাক প্ৰাধান্য পাইছে মিডিয়াতো প্ৰাধান্য পাইছে মাধ্যমতো আমাৰ দিনত সেই অন্ধবিশ্বাস শব্দবোৰ নাছিলে আমি যেতিয়া সৰু আছিলো তেতিয়া অন্ধবিশ্বাসটো মানুহৰ এটা বিশ্বাস আমাৰ কিবা পেট কামুৰিলে মায়ে পানী এগিলাচ ল'লে লৈ খৰিকাৰে জাৰি দিলে পানী খোৱালে ভাল হ'ল হ'ল নহ'ল মনত নাই কিন্তু এইটো প্ৰয়োজনীয় আছিল তেতিয়া সেই সময়ত পেট কামুৰিলে এইটো কৰা প্ৰয়োজনীয় দৰৱ তাত আমি অন্ধবিশ্বাসৰ দৃষ্টিৰে আমি তেতিয়া চোৱা নাছিলোঁ বেছিভাগ কথাই ঠিক তেনেকুৱা আছিলে আৰু ভাৰতীয় মানুহৰ হিচাপত আমি যদি খুৱাওঁ আমি কি পঞ্জিকা ব্যৱহাৰ কৰোঁ নহয় জানো পঞ্জিকাখন আপুনি তাৰিখ আছে বাৰ আছে আজি ভাৰতীয় পঞ্জিকাখনে আপুনি এবছৰৰ আগতে কোনবাৰে কি বাৰ আমুক তামুক গোটেই কথাবোৰ ক'ব পাৰে চন্দ্ৰ নক্ষত্ৰ আমুক ইত্যাদি ইত্যাদি ক'ব পাৰে সম্পূৰ্ণ আপুনি বিজ্ঞানসন্মত আপুনি হিচাপ কৰি চালোঁ একেই পাবগৈ একেই চন্দ্ৰ সেইদিনা তাত ওলাব সূৰ্য ডুবিব এই যে আগতীয়াকৈ ক'ব পৰা সেই জ্ঞান ভাৰতীয় যিটো জ্ঞান জ্যোতিষবিদ্যা সেই জ্যোতিকবিদ্যাটোক যদি আপুনি কেতিয়াবা কাৰোবাক অন্ধবিশ্বাস বুলি ক'ব কিন্তু কোনেও স্বীকাৰ নকৰে কাৰণ আমি প্ৰকৃততে আমি সেইধৰণে সকাম নিকাম পাতোঁ বিয়া বাৰু পাতোঁ বিয়াৰ তাৰিখ ঠিক কৰোঁ গতিকে আমাৰ মগজুত আমাৰ তেজত এই পদ্ধতি এনেধৰণে সোমাই আছে যি অন্ধবিশ্বাস বুলি কৈ দিলে মানুহে আচলতে কেতিয়াও মানি নলয়

সি বিজ্ঞানে কৈছে নে নকৈছে বেলেগ কথা আপুনি সকলো কথা বিজ্ঞানেৰে প্ৰমাণ কৰিব নোৱাৰিবও পাৰে যেতিয়ালৈকে নোৱাৰে তেতিয়ালৈকে আপুনি সেইটো বিশ্বাস কৰিয়ে ল'ব পৰম্পৰা যদি আপোনাৰ আছে তেতিয়াহ'লে আপুনি বিশ্বাস কৰি থাকিব গাঁৱৰ মানুহে সত্যবোধ ধৰি থাকিব যিদিনাই বিজ্ঞানে আহি ক'ব যে এইটো অকণমান কথাটো অলপ বেলেগ এইটো ইমান শুদ্ধ নহয় লাহে লাহে মানুহে গ্ৰহণ কৰিব এতিয়া সময় যোৱাৰ লগে লগে এতিয়া মই ভাবোঁ যে যিমানবিলাক প্ৰচাৰ মাধ্যম আছে বিশেষ কিতাপ পত্ৰ আছে চিন্তা চৰ্চা কৰা মানুহ আছে যদি মই বিজ্ঞানৰ কথাবিলাক যদি সহজ সৰল ভাষাৰে মানুহৰ মাজলৈ লৈ যাব পাৰোঁ সি নিজেই আচলতে অন্ধবিশ্বাস দূৰকৰণত কাম কৰিব মানুহৰ বিশ্বাসটো সলনি হৈ যাব মানে অন্ধবিশ্বাস দূৰ কৰা মানে আচলতে মানুহৰ বিশ্বাস আপোনাৰ জ্ঞান সত্যৰ কথা আপুনি যদি পৰিষ্কাৰকৈ আপোনাৰ লেখনিত ক'ব পাৰে প্ৰতিপন্ন কৰিব পাৰে যুক্তিৰে আপুনি লৈ যাব পাৰে

এতিয়া বনৌষধি পৰম্পৰা বিন্ধা বনৌষধি বুলিও এটা বিভাগ আছে পৰম্পৰা মানে চলি অহা পৰম্পৰাগত বেমাৰ আজাৰত ব্যৱহাৰ কৰো পৰম্পৰা আৰু আমাৰ আধুনিক বনৌষধৰ যিটো বিজ্ঞান ফাৰ্মাচলী সেইটো পৰম্পৰাৰ পৰাই সৃষ্টি হৈছে পৰম্পৰাৰ দৃষ্টান্ত চায়ে বিজ্ঞানীসকলে লেবৰেটৰীত যে চালে তাত আধুনিক পদ্ধতি দেখিলে যে হয় তেতিয়াহ'লে কি কাৰণে হয় যে আমুক আমুক তাত ৰাসায়নিক যৌগ আছে আমুক আমুক ৰাসায়ন আছে আমুক পৰিমাণত যদি থাকে তেতিয়াহ'লে খালে এই দৰৱটোৰ এইটোৱেই দৰৱ বেমাৰৰ খালী পৰিমাণটো নিদিয়ে খালি আচল কথা মই সেইটোৱে কওঁ যে আমি আয়ুৰ্বেদিক যিসকলে গাঁৱত চলি আছে যে খাব লাগে আমুক তিতা খালে পেটৰ কাৰণে ভাল হজমি শক্তি বাঢ়ে ইত্যাদি ইত্যাদি কিন্তু আমাৰ পৰিমাণটো ঠাই বিশেষে উদ্ভিদ বিশেষে আপোনাৰ ঋতু অনুসৰি এজন আমাৰ বিজ্ঞানী আছিলে তেওঁ সাধাৰণতে খুব খুব সহজ কৰি কথা ক'ব পাৰে তেতিয়া কৈছে যে আমাৰ বনৌষধি বিজ্ঞানৰ মানুহখিনিৰ এটা ভুল ধাৰণা হয় যে এই বনৌষধ এই গছজোপাই এই কামটো সকলোৰে বেমাৰত কাম কৰা মুখামুখামুখত কে কিন্তু কেস কোন কনসেনট্রেশনত কিমান পরিমাণ সেইটো নির্ধারিত হব লাগে সি অকণমান পনিয়া হব নয় জানো যেতিয়া খৰালি হব পানি না তাৰ তার বাঢ়িব গতিকে পৰিমাণবিলাক বেলেগ বেলেগ হব সেই বস্তুটো নির্ধারিত করব লাগে আর সেই সূক্ষ্ম কথাবিলাক যদি আমি অবহেলা কৰোঁ তেতিয়াহলে আমার এই পৰম্পৰা যি জ্ঞান আছে সেই জ্ঞানটো কেতিয়াও কাম নকৰিব পাৰে নকৰিব পাৰে বা তাৰ ওলোটাও কৰিব অধিক হৈ যাব পাৰে ধৰক কিন্তু আধুনিক বিজ্ঞানে সেই কথাবোৰ যাতে নহয় এলোপেথি ছিষ্টেমত ধৰক এই পদ্ধতিত এই কথাবিলাক সাধাৰণতে পৰীক্ষা নিৰীক্ষা কৰি নিৰূপণ কৰা হয় মানে মানুহক এই কথাখিনি বুজাবৰ কাৰণে বা এনেধৰণৰ কথাবোৰৰ লগত সংযোজিত কৰিবৰ কাৰণেই

যিটো আপোনাৰ ভাইৰাছ বহুতে কয় যে এইটো মহাকাশৰ পৰা আহিলে বহুতে কয় যে চীনৰ আমুকৰ পৰা হ'ল ইত্যাদি ইত্যাদি তে মই সেই ক্লুটো ল'লোঁ যে ঠিক আছে মহাকাশৰ পৰা আহিল তে মই এই মহাকাশৰ পৰা অহা বিজ্ঞানৰ সেই ধাৰণাটোকে লৈ মই সেই ৰুদ্ৰাক্ষৰ গল্পটো লিখিছিলোঁ যে সেই গল্পটোত সেই কথাটোৱেই আছে যে তাতে বিজ্ঞানীকেইজনে যেতিয়া দেখিলে যে এটা ৰুদ্ৰাক্ষৰ নিচিনা বস্তু আহিয়ে এঘৰ মানুহত পৰিলে সেইসমূহৰ কথা কৈছোঁ গতিকে তেওঁ বিজ্ঞানীজনলৈ ফোন কৰি ক'লে যে এনেকুৱা এটা মোৰ ঘৰত আইনাৰ খিৰিকীৰে ভাঙি এটা পৰিলি এতিয়া মানুহজনে ক'লে যে নোচোবা কাৰণ ই আকাশৰ পৰা পৰিছে গতিকে সেই মানুহজনো আকৌ সেই চিন্তাৰ মানুহ মানে মোৰ নিচিনা চিন্তাৰ মানুহ চাগে বিজ্ঞানীজন বিজ্ঞানীজন আহিলে লৈও তেওঁলোকে পৰীক্ষাগাৰত নিলে নি পেলাই গম পালে যে ইয়াত বাইৰাছ আছে আছে আৰু সি সাংঘাটিক ধৰণৰ মানুহক ক্ষতি কৰিব হয় গতিকে এই এই ধাৰণাবিলাক এইবিলাক বিজ্ঞানে প্ৰমাণ কৰিবলৈ হ'লে আৰু দহ বছৰ লাগিব পাৰে কিন্তু মই আগতীয়াকৈ এটা ধৰণৰ ধাৰণা কল্পনাৰে এই কথাখিনি আপুনি মানুহক হয় সচেতন কৰা এইটো যুক্তিসংগত আৰু বিজ্ঞানে এটা ধৰণে বিজ্ঞান প্ৰতিষ্ঠা কৰা বাদ দি মই ক'ব নোৱাৰোঁ বিজ্ঞান তাত বিজ্ঞানৰ সত্যত মই নেওচি যাব নোৱাৰোঁ সেইখিনি থকাৰ পাছত মই এটা কাহিনী কেনেকৈ ক'ম এই কথাবিলাক মই ভাবোঁ যে জনপ্ৰিয় বিজ্ঞান আৰু কল্প বিজ্ঞান মূল উদ্দেশ্য হৈছে জনতাক সচেতন কৰা সাহিত্যৰ মাজেদি কৰা বা পঠনৰ মাজেদি কৰা এই কামটো কৰি ভাল লাগে যে মই মানুহক কিবা এটা ক'ব পাৰিছোনে আৰু তাৰ কাৰণে মই অজস্ৰ পঢ়িব লাগে হয় হয় পঢ়িবৰ প্ৰয়োজন হয় নহ'লে মই ক'ব নোৱাৰোঁ লিখিব নোৱাৰোঁ

কিন্তু এটা গল্পই এটা গল্প বহুত বহুত ধন্যবাদ তামোলী ডাঙৰীয়া আপোনাৰ সৈতে কথা পাতি খুবেই ভাল লাগিছে আজিৰ বাবে আমাৰ নিৰ্ধাৰিত সময় ইতিমধ্যে শেষ হৈছে গতিকে আজিলৈ আমি সামৰিব লাগিব ইয়াৰ পৰৱৰ্তী খণ্ডত আপোনাৰ সৈতে পুনৰ কথা পাতিম নমস্কাৰ ধন্যবাদ ধন্যবাদ